অন্য এটা কবিতা লৈ আহিছোঁ। যাকে মন যায় তাকে ভাল পাওঁ, জুহু বিচ্ছৰ অমৃতাৰাও। যাকে মন যায় তাকে ভাল পাওঁ, জুহু বিচ্ছৰ অমৃতাৰাও। দিন হৈ থকা মানেই দুখ, ৰাতিটো নাহিলে নুগুচে মনৰ অসুখ। ৰাতি কিয়, ৰাতি কিয়? ৰাতি ফেঁচাৰ সোণালী চকুত তিৰিবিৰাই, ৰাতি মদ খাওঁ দুস্বপ্নৰ ডায়েৰী জ্বলাই, ৰাতি দেওধনী জোনৰ নাচত মহুৱা মাতাল, ৰাতি যদিও জেপত ধনৰ আকাল, ৰাতি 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 মই হওঁ দেৱদাস, গুচি যোৱা স্মৃতিক মাতি সোঁৱৰণিৰ কত তাল ভাল। ঠিক কথাকেই কৈছে বাৰ্নাডশ্বই, কৈছিল জাপলেও কৈছিল। মই কিন্তু ভাল পাওঁ দান্তে আৰু চিগাৰেট, হ'ব নেকি এটা গ'লফ্লেক? ধোঁৱাৰ মাজত এনে কথা পতাৰ আমেজেই বেলেগ। ধোঁৱা যেনে আমাৰ স্বপ্ন, ধোঁৱা যেনে আমাৰ বৰ্তমান নামৰ আস্তাবল ধোঁৱা, আমাৰ ভৱিষ্যতৰ বন্দৰ ধোঁৱা, ৰূপালী ধোঁৱা আমাৰ জীৱনৰ মাৰফত জীয়াই থকাৰ কচৰত। প্ৰেমৰ কথা পাতিব, কি পাতিব, কিমান পাতিব? প্ৰেম এটা মাখি, ঐশ্বৰ্যৰ গুণ পালে উৰি আহি আপোনাৰ বুকু জুৰি বহিব। জেপ ভৰ্তি মানুহৰ চোলাৰ ৰঙে ৰঙে প্ৰেম পাখি মেলি উৰিব। সেইবোৰ বাদ দিয়ক, সেইবোৰ বাদ দিয়ক আৰু এটা পেক বাকক। যোৱাকালি অনুৰাধাৰ এন্ধাৰত কৰিনা কাপুৰক হঠাৎ লগ পাই গ'লো। জব উই মেট ক'লে ব'লা হেংআউটত বহোগৈ। হেংআউট ফাঁচি দিয়াৰ কথা নহয়, হেংআউট এখন ৰেস্তোৰাঁ। ৰাতিৰ হেংঅভাৰে মগজু মোৰ ধুৱলি কুঁৱলি কৰিছিল। ক'লো চৰি কৰিনা, আজি সময় নহ'ব, অন্য এদিন। জেপ আছিল খালী, সেয়ে বৰকৈ নজমিল কালি। আমেৰিকা দস্যু জৰ্জ বুছৰ দেশখনৰ কথা কিয় মনত পেলাই দিয়ে? কোকা কোলা পেপচিৰ নামত সিহঁতে আমাৰ দেশৰ যিমান মানুহ মাৰে, মোৰ দেশৰ মাটিৰ ফ্ল'ৰাইডেও দেশৰ জনতাক সিমান তোলাব নোৱাৰে। থুহ আমেৰিকা, পাৰস্যৰ গোলাপ বাগিচাত সিহঁতৰ শ্মশান হওক, পৃথিৱীৰ আগন্তুক শিশুহঁতৰ নামত আমেৰিকান নিপাত যাওক। থুহ আমেৰিকা, পাৰমাণৱিক অহমিকা। মই ভাই প্ৰেমিক মানুহ, ওৰে ৰাতি প্ৰেমৰ নামত চিঞৰো, নিচা ফাটি গ'লে পিছে ফ্লেকৰ দাম বিচাৰি হাহাকাৰ কৰোঁ। এইবাবে ৰাতিটো সোনকালে অহাটো বিচাৰোঁ, এন্ধাৰৰ গম্বুজত থিয় হৈ তেতিয়া যে ক'ব পাৰোঁ, আই লাভ ইউ, আই লাভ ইউ, তোমাকেই ভাল পাওঁ। হাঁ বুলি নকোৱা যদি ভাল পাই পেলাম জুহু বিচ্ছৰ অমৃতাৰাও। শুনি বৰ ৰস পালে। দিনৰ পোহৰত পিছে কিনি দিব লাগিব বুলি উপহাৰ, ফ্ৰাইড ৰাইচ বিৰিয়ানী খুৱাবলৈ যাব লাগিব বুলি পাণ বজাৰ ছানফ্লাৱাৰ, নিজৰ প্ৰেয়সীৰ পৰাই পলাও। ৰাতিৰ ৰজা মই ৰ আৰু যা বুলি ক'বলৈ কাৰো হিম্মত নাই। দিনত কিন্তু অন্ধ ফেঁচা, জীৱনৰ অংগত আজিও পহৰ কেঁচা। কিবা এটা কৰিম দিয়ক, কিবা এটা কৰিম দিয়ক আৰু এক পেক বাকক। পঢ়িলোঁ শিকিলোঁ বুদ্ধ হ'লোঁ, আপোচ বুলি ক'লে ঘৃণা কৰিলোঁ। হয় হুজুৰ ক'বলৈ গৈ ইজ্জতত লগালোঁ, জৰ্দাপত্তিৰ দোকান দিবলৈও দেউতাৰ পেঞ্চনৰ টকাৰে নজৰে। সাংবাদিক হ'বলৈ গৈ সাংঘাতিক কথা শিকিলোঁ, ধৰ্ষণকাৰীৰ টকালৈ ধৰ্ষিতাক বেশ্যা সজোৱা সাংবাদিক দেখিলোঁ। মন্ত্ৰীৰ দুৰ্নীতিৰ কথা লিখিলে হেনো কাকত চেনেলৰ মালিকে নাপায় ঠিকা। সকলোতে এটাই ব্যথা, বিবেক বিকা। কিবা এটা কৰিম দিয়ক, কিবা এটা। চে গুয়েভাৰা, মাও, লেনিন, অন্যথা ঘৰৰ মুধচত ওলমি দিম, অন্যথা ঘৰৰ মুধচত ওলমি দিম।